হাই ফ্ৰেণ্ডছ, আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আৰু এইটো আনবক্সিং ভিডিঅ' বহুত স্পেচিয়েল হয় আৰু এই গিফ্টটো মোৰ কাৰণে আহিছে আম্বানী পৰিয়ালৰ পৰা। তো বহুত বেছি হেপী হয়। এইটো অনন্ত আৰু ৰাধিকা ৱেডিং গিফ্ট হয় আমাৰ কাৰণে, আমাৰ ষ্টাফৰ পাইছে মানে। তো বহুত বেছি মানে ভাল লাগিছে আম্বানীৰ ঘৰৰ পৰা গিফ্ট যিহেতু মানে কেতিয়াও আশা কৰা নাছিলোঁ এনেকুৱা এটা গিফ্ট পাম বুলি। তো থেংক ইউ ছ' মাছ ইমান ধুনীয়া এটা গিফ্ট দিয়াৰ বাবে। আৰু ইয়াৰ ভিতৰত কি আছে আপোনালোকক সকলোবোৰ দেখাম আৰু দেখিছেই নহয় কি দিছে। আৰু ইয়াৰ ভিতৰত আছে একদম মোৰ মন পচন্দৰ মিঠাই কেইটা। চাওকচোন, বিভিন্ন ধৰণৰ মিঠাই দিছে আৰু এয়া এটা চিলভাৰ কইন্স দিছে আৰু তাত গণেশ বাবাৰ প্ৰতিমূৰ্তি আছে। তো বহুত বেছি ধুনীয়া লাগিছে। লগতে আপোনালোকক অলপ ভালকৈ দেখাই দিছোঁ কি দিছে। এয়া বহুত বেছি ভাল লাগিলে। থেংক ইউ ছ' মাছ। তো আজি ভিডিঅ'টো ইমানেই আছিলে। নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ। বাই।